দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি বিধানসভাৰ অধ্যক্ষলৈ সাংসদ ৰকিবুল হুছেইনৰ পত্ৰ বিধায়ক কমলাক্ষ দে বিধায়ক পদ খাৰিজৰ বাবে আবেদন সাংসদ গৰাকী বিধায়ক পদ খাৰিজৰ বাবে 131 পৃষ্ঠাৰ অভিযোগ পত্ৰ প্ৰদান তাৎক্ষণিকভাৱে বিধায়ক পদ খাৰিজ কৰিবলৈ বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰীৰ বাবে আবেদন জনাইছে ৰকিবুল হুছেইনে কচুতলীৰ উচ্চেদক লৈ কংগ্ৰেছক দুহাৰোপ মুখ্যমন্ত্ৰী প্ৰথমে শান্তিপূৰ্ণ উচ্চেদ চলি আছিল কচুতলীত কংগ্ৰেছৰ সভা পতাৰ পাছতে বেদখলকাৰী উত্তেজিত হোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী ট্ৰাইবেল বেল্ট আৰু ব্লক আইনখন কংগ্ৰেছৰ মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈয়ে আনিছিল বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে বৰ্তমান সেই অঞ্চলসমূহত সন্দেহজনক লোক সোমাইছে 4-5 বছৰত এনে অঞ্চলত 20-25 হাজাৰলৈ বৃদ্ধি পাইছে মানুহৰ সংখ্যা বাংলাদেশত যিবোৰ শ্লোগান ব্যৱহাৰ হৈছিল একেই শ্লোগান বৃহস্পতিবাৰে শুনাপুৰত শুনিবলৈ পোৱা গৈছিল আৰক্ষীয়ে ব্যৱস্থা লৈ আছে আজি ডিজিপি গৈছে কাইলৈ ময়ো যাব পাৰোঁ বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই শুনাপুৰৰ কচুতলী দ্বিতীয় দিনাও অব্যাহত আছে চেপা উত্তেজনা উচ্চেদ অভিযানৰ সময়ত নিৰাপত্তাৰক্ষীৰ ওপৰত কৰা আক্ৰমণৰ অভিযোগত এই পৰ্যন্ত 5 জনক গ্ৰেপ্তাৰ সোধাপোছাৰ বাবে আটক কৰা হৈছে 8 জনক বেদখলকাৰী আক্ৰমণত আহত হৈছে 20 জনৰো অধিক আৰক্ষী বিষয়া জোৱান বেদখলকাৰীৰ বিৰুদ্ধে কঠোৰ প্ৰশাসনে কচুতলী পথেৰে এক প্ৰকাৰ নিষিদ্ধ কৰিছে সাধাৰণ লোকৰ প্ৰৱেশ বেৰিকেড স্থাপন কৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা কচুতলীৰ উচ্চস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং তথা মহানগৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই বৃহস্পতিবাৰে নিশাই ঘটনাস্থলী পৰিদৰ্শন কৰিছিল বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিঙে পৰিস্থিতিৰ অধিক অৱনতি ঘটাৰ আশংকাত কচুতলীত মোতায়েন কৰা হৈছে অতিৰিক্ত বাহিনী বৃহস্পতিবাৰে আৰক্ষীৰ গুলীত 2 জন বেদখলকাৰী মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল 13 জনকৈ বেদখলকাৰী শুকুৰবাৰে দ্বিতীয় দিনা কচুতলীত শতাধিক পৰিয়ালক উচ্ছেদ চলাবলৈ সাজু হৈছে আৰক্ষী প্ৰশাসনৰ বৃহৎ দল উল্লেখযোগ্য যে ৰাজ্যৰ ভিন্ন স্থানত প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানৰ পিছতে কচুতলীত আহি ভূমি দখল কৰি সন্দেহজনক সংখ্যালঘু নাগৰিকে আশ্ৰয় লৈছে শুনাপুৰত 3 বেদখলকাৰী সন্ধানহীন উচ্চস্থলীৰ পৰা নিখোজ 3 বেদখলকাৰী আৰক্ষীৰে হোৱা সংঘৰ্ষৰ পিছতে সন্ধানহীন 3 বেদখলকাৰী এই ঘটনা কেন্দ্ৰ কৰি অঞ্চলটোত চেপা উত্তেজনা অব্যাহত আছে কচুতলীৰ উচ্ছেদিতসকল বাংলাদেশী বুলি সন্দেহ আগষ্টত 2খন ট্ৰেক্টৰে বয় বস্তু লৈ অহা একাংশ সন্দেহজনক লোকক ধৰিছিল আৰক্ষীয়ে তেতিয়াই মাটিখিনি বিচৰা হৈছিল তথ্য কচুতলীত উচ্ছেদ কৰা হৈছে 151টা পৰিয়ালৰ 300টা ঘৰ বৃহস্পতিবাৰলৈ বেদখলমুক্ত কৰা হৈছে 248 বিঘা ভূমি সম্পূৰ্ণ বেদখলমুক্ত নোহোৱা পৰ্যন্ত চলি থাকিব উচ্চেদ অভিযান 1886 চনৰ ভূমি আইনৰ অধীনত থকা কচুতলীৰ ভূমিত উচ্ছেদ চলিছে ট্ৰাইবেল বেল্টত থাকিব নোৱাৰে অন্য শ্ৰেণীৰ মানুহ শুনাপুৰৰ উচ্ছেদৰ ঘটনাক লৈ এ বি এম এছৰ প্ৰতিক্ৰিয়া কচুতলী উচ্ছেদ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সংগঠনটোৱে ক্ষোভ উজাৰে লগতে শুনাপুৰৰ উচ্ছেদৰ ঘটনা সন্দৰ্ভত শনিবাৰে বি টি আৰ অঞ্চলত সংগঠনটোৱে প্ৰতিবাদ কৰাৰো হুংকাৰ প্ৰদান কৰা হয় সুমি তাৰ্কিৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া সুমি তাৰ্কিকক গ্ৰেপ্তাৰ কৰি থানালৈ আনিব লাগিছিল জিমখানা ক্লাবলৈ লৈ যোৱাটো যুক্তিসংগত নাছিল বুলি ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে সমগ্ৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে সুমি বৰা লকআপৰ ফটো ভাইৰেল কৰাক লৈ ডিজিপিলৈ মেইলযোগে পত্ৰ প্ৰেৰণ কৰিছে ডিব্ৰুগড়ৰ অধিবক্তা বিজয় পাণ্ডে অধিবক্তাজনে এনে কাৰ্যৰ বাবে ডিব্ৰুগড়ৰ সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক জগৰীয়া কৰিছে এনে ঘটনাৰ বাবে থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নিলম্বিত হ'ব লাগে বুলি অধিবক্তাগৰাকীয়ে জনায় ডিব্ৰুগড় সদৰ থানাৰ লকআপত আবদ্ধ সুমি তাৰ্কিকৰ ফটো ভাইৰেল প্ৰসংগত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিব্ৰুগড়ৰ জ্যেষ্ঠ অধিবক্তা বিজয় পাণ্ডে এনে কাৰ্য আইন বিৰুদ্ধ আৰু মানৱ অধিকাৰ উলংঘন বুলি কয় অধিবক্তাগৰাকীয়ে ডিব্ৰুগড় সদৰ থানাৰ ভিতৰত বৃহস্পতিবাৰে প্ৰথমটো নিশা পাৰ কৰিলে সুমি আৰু তাৰ্কিক বৰাই নিশা বহু দেৰিলৈকে শুব পৰা নাছিল সুমি বৰা কান্দোনত ভাগি পৰা বুলি জানিব পৰা গৈছে নিয়ম মাফিকভাৱে তেওঁক সাজুতিৰ দৰে ৰখা হৈছে 5 দিনৰ আৰক্ষী জিম্মাত দিয়া দুয়োকে শুকুৰবাৰে পুনৰ সোধা পোছা কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে শুকুৰবাৰে নিশাও সুমি বৰা আৰু তাৰ্কিক বৰাক ডিব্ৰুগড় আৰক্ষীয়ে জেৰা চলাব দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ জামিন মঞ্জুৰ সুৰা নীতি কেলেংকাৰীৰ জামিন মঞ্জুৰ কেজৰিৱালৰ উচ্চতম ন্যায়ালয়ে মঞ্জুৰ কৰিলে কেজৰিৱালৰ জামিন 10 লাখ টকাৰ বন্ধত জামিন মঞ্জুৰ কেজৰিৱালৰ বিগত 6 মাহ জেলত আছিল অৰবিন্দ কেজৰিৱাল ৰঙিয়াত বিজেপি কৰ্মীয়ে বৃহস্পতিবাৰে মাজনিশা গুলীচালনা কৰি সৃষ্টি কৰিলে সন্ত্ৰাস দীপ্তিনগৰত জ্যোতি প্ৰকাশ শৰ্মা নামৰ বিজেপি কৰ্মীজনে 0.32 পিষ্টলেৰে কৰা গুলীচালনাত আহত হৈছে এজন যুৱক গুলীবিদ্ধ যুৱকজনৰ নাম হৈছে মৃদুল বনিয়া সামান্য কথাৰে জ্যোতি প্ৰকাশ শৰ্মাই নিজৰ পিষ্টলেৰে 2 জাই গুলীৰে আহত কৰে মৃদুল বনিয়া নামৰ যুৱকজনক গুৰুতৰভাৱে আহত মৃদুল বনিয়াক নলবাৰী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হয় বৃহস্পতিবাৰে নিশা প্ৰায় 12 বজাত এই গুলীচালনাৰ ঘটনাটো সংঘটিত হয় ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ জ্যোতি প্ৰকাশ শৰ্মাৰ পিষ্টলটো জব্দ কৰিছে পূৰ্বেও বহুবাৰ জ্যোতি প্ৰকাশ শৰ্মা ওৰফে বাবাই নিজৰ অনুজ্ঞাপত্ৰ থকা পিষ্টলেৰে সন্ত্ৰাস সৃষ্টি কৰিছিল ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে পোহৰলৈ আহিছে 12 ছেপ্টেম্বৰত দক্ষিণ গাঁৱৰ গুলীচালনাৰ ঘটনাৰ ৰহস্য 6জনীয়া যুৱকৰ দলক আটক মহানগৰ আৰক্ষী লখিমপুৰৰ আদিত্য শৰ্মাই কৰিছিল গুলীচালনা আৰ এছ এছৰ লখিমপুৰৰ শাৰীৰিক প্ৰমুখ আদিত্য শৰ্মা বৰুৱাক আটক কৰা 4 যুৱকৰ নাই আদিত্যৰে কোনো যুৱক পুত্ৰ
ধৃত জিংকু পাটোৱাৰী, শংকৰ তালুকদাৰ, প্ৰাণজিৎ তালুকদাৰ, হিমাংশু দাস স্কৰ্পিঅ' বাহনৰ দক্ষিণ গাঁৱৰ দিশে গৈছিল চাৰি যুৱক। আন এজন যুৱকৰ সৈতে অন্য বাহনত দক্ষিণ গাঁৱৰ পথেৰে গৈছিল আদিত্য। আদিত্যৰ লগতে স্কৰ্পিঅ' বাহনত যোৱা যুৱকৰ দলটো বেয়া ইংগিত দিছিল আন এটা যুৱকৰ দলে। সেই সময়তে স্কৰ্পিঅ' বাহনেৰে খেদি খেদি আগ ভেটি ধৰিছিল বেয়া ইংগিত দিয়া যুৱকৰ দলটোক। তাৰপিছতে ঘটনাস্থলীত উপস্থিত হৈছিল বন্ধুসহ আদিত্য শৰ্মা। বেয়া ইংগিত দিয়াক লৈ তিনিওটা দলৰ মাজত সূত্ৰপাত হৈছিল কাজিয়াৰ। সেই সময়তে নিজৰ পিষ্টল উলিয়াই গুলী ফুটাইছিল আদিত্য বৰুৱা নামৰ আৰ এছ এছৰ লখিমপুৰ শাৰীৰিক প্ৰমুখজনে। এই ঘটনাৰ মাজতে আদিত্য শৰ্মাৰ সৈতে চিনাকি হৈছিল স্কৰ্পিঅ' বাহনত থকা চাৰিগৰাকী যুৱকৰ। পৰৱৰ্তী সময়ত বেয়া ইংগিত প্ৰদান কৰা যুৱকৰ দলটোৱে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল। নিশা স্কৰ্পিঅ' বাহনেৰে গৈ থকা যুৱকৰ দলটোৰ লগতে আদিত্য শৰ্মাকো আটক কৰে আৰক্ষীয়ে। সম্প্ৰতি ধৃত আটাইকেইজনকে ৰখা হৈছে দিছপুৰ আৰক্ষী থানাত। চামগুৰিৰ মোৱামাৰী জাতীয় বিদ্যালয় আৰু কনিষ্ঠ মহাবিদ্যালয়ৰ অধ্যক্ষই শিক্ষাৰ্থীক দিলে তালিবানী শাস্তি। অধ্যক্ষ সুলেমান আলীয়ে সপ্তম অষ্টম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীক ৰছীৰে হাত ভৰি বান্ধি নিৰ্মমভাৱে শাস্তি প্ৰদান কৰাৰ দৃশ্য ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। এই ঘটনাৰ পাছতে অধ্যক্ষ সুলেমান আলীৰ বিৰুদ্ধে ছাত্ৰ ছাত্ৰী দুজনৰ অভিভাৱকে চামগুৰি থানাত এজাহাৰ দাখিল কৰে। লঘু দোষত তালিবানীৰ দৰে আচৰণ কৰা অধ্যক্ষ সুলেমান আলীক মাজ নিশা আটক কৰিলে চামগুৰি আৰক্ষীয়ে। ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত অব্যাহত। ছাত্ৰ আৰু ছাত্ৰীগৰাকীৰ মাজত থকা প্ৰেমৰ সম্পৰ্কৰ বাবে এনেদৰে নিৰ্যাতন চলাইছিল অধ্যক্ষ আৰু শিক্ষকে। এই কাৰ্য সহজভাৱে ল'ব পৰা নাই অভিভাৱকসকলে। অভিভাৱকে ইতিমধ্যে অধ্যক্ষক নিৰ্লজ্জ কাণ্ডত সহায় কৰা কেইবাজনো শিক্ষকৰ ওপৰত ব্যৱস্থা লোৱাৰ আহ্বান জনাইছে চামগুৰি আৰক্ষীক। চামগুৰি মোৱামাৰী জাতীয় বিদ্যালয় ও কনিষ্ঠ মহাবিদ্যালয়ত সংঘটিত ঘটনাৰ উচিত তদন্ত বিচাৰিছে অভিভাৱকসকলে। অধ্যক্ষ আৰু শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰহাৰত আঘাতপ্ৰাপ্ত ছাত্ৰ ছাত্ৰীদ্বয়ৰ চিকিৎসাৰ ব্যৱস্থা কৰিছে চামগুৰি আৰক্ষীয়ে। গড়ভঙাত সংঘটিত হত্যাকাণ্ডৰ ক্ষিপ্ৰ তদন্ত ৰাণী আৰক্ষী। বুকুত ছুৰীৰে আক্ৰমণ কৰি গুলীয়া হত্যা কৰিছিল বাহন চালক সমৰ বড়োক। বাণিজ্যিক এল্ট' বাহনৰ চালকৰ আসনতে উদ্ধাৰ হৈছিল মৃতদেহ। মৃত সমৰ বড়োৰ ঘৰ হৈছে বেহাৰবাৰীত। দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে শোণিতপুৰৰ ৰোজ আহমেদ। গাড়ী ছাৰ্ভিচ চেণ্টাৰত কৰ্মৰত আছিল আঘাতপ্ৰাপ্ত ৰোজ। আৰক্ষী তদন্তৰ সময়ত সমৰ বড়োৱে চলোৱা এল্ট' বাহনখনত উদ্ধাৰ হৈছিল হত্যাকাণ্ডত ব্যৱহৃত .22 পিষ্টলৰ দুটা গুলীৰ লগতে এখন ছুৰী। বৃহস্পতিবাৰে নিশাই ঘটনাস্থলীত চি আই ডি আৰু ফৰেনচিকৰ দল উপস্থিত হৈ তদন্ত কৰাৰ লগতে ৰাণী আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। উল্লেখযোগ্য যে সোণাইঘুলীৰ দীপ্তি ডেকা নামৰ এগৰাকী মহিলাৰ নামত পঞ্জীকৃত এল্ট' বাহনখন চলাইছিল সমৰ বড়োৱে। বৃহস্পতিবাৰে দুপৰীয়া প্ৰায় ডেৰ বজাত গড়ভাঙা বনাঞ্চলত প্ৰৱেশৰ সময়ত পংকজ কলিতা নামৰ এগৰাকী ব্যক্তিৰ নামত প্ৰৱেশ দুৱাৰত কৰিছিল পঞ্জীয়ন। ইয়াকে লৈ এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্ৰ ঘটনা। ইপিনে চাঞ্চল্যকৰ হত্যাকাণ্ডৰ পিছতে গড়ভঙাত নিষিদ্ধ কৰা হৈছে পৰ্যটকৰ প্ৰৱেশ। আজাৰাত বিত্তীয় কেলেংকাৰীত জড়িত দুই প্ৰবঞ্চকক গ্ৰেপ্তাৰ। আজাৰাৰ গৃহলক্ষ্মী শাখাৰ পৰিচালক ইন্দ্ৰাণী দাসৰ নামৰ মহিলাগৰাকীয়ে 80 লাখ টকা আত্মসাত কৰাৰ অভিযোগ। বৃহস্পতিবাৰে নিশা প্ৰতিষ্ঠানটোৰ প্ৰতিষ্ঠাপক জিতেন ডেকা আৰু পৰিচালক ইন্দ্ৰাণী দাসক আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। মহানগৰীৰ পাথৰকুছিত এছ টি এফে চলালে অভিযান। বৃহস্পতিবাৰে নিশা চলাই এই অভিযানত 2 সৰবৰাহকাৰী ব্ৰা, 8 পেকেট চাবোন, কেচ ভৰ্তি ড্ৰাগছ, 3 কেজি গাঞ্জা, 2 মোবাইল আৰু নগদ ধন জব্দ হৈছে। ধৃত 2 সৰবৰাহকাৰী কমলচান মায়ং আৰু পিংকী দেৱনাথ নামৰ এগৰাকী মহিলা। মহানগৰীৰ দক্ষিণ গাঁৱত বশিষ্ঠ আৰক্ষীৰ অভিযান। বশিষ্ঠ থানাত ৰুজু হোৱা 641 নম্বৰৰ গোচৰ ভিত্তিত বৃহস্পতিবাৰে নিশা চলিল এই অভিযান। আৰক্ষীৰ অভিযানত ৰিয়াজুল ইছলাম আৰু ৰিজুমণি পাটৰ নামৰ 2 বাইক আৰু স্কুটি চোৰক আটক কৰা হৈছে। হোজাইত আজব ঘটনা। মদ খাবলৈ ধনৰ অভাৱত মদাহী মোবাইল চুৰিত নামি পৰিল। নিশা মোবাইল চুৰি কৰি ৰাইজৰ কবলত পৰিছে এটা চোৰ। বৰপুখুৰী অঞ্চলত ৰাইজে কৰায়ত্ব কৰা চোৰটোৰ নাম হৈছে ইজাজুল ইছলাম। ৰাইজে কৰায়ত্ব কৰি লপা থপা দি গতাই দিছে আৰক্ষী। কাটিগড়াত ৰদ চুৰি কাণ্ডৰ সৈতে জড়িত মুঠ 3 লোকক গ্ৰেপ্তাৰ কৰা হয়। কাছাৰ জিলাৰ জাতিংগা সমবায় সমিতিৰ অধ্যক্ষ তথা কংগ্ৰেছ নেতা তাজুদ্দিন মজুমদাৰক ৰদ চুৰি কাণ্ডৰ সৈতে জড়িত বুলি গ্ৰেপ্তাৰ কৰা হৈছে। গুৱাহাটীৰ পৰা মিজোৰাম অভিমুখী এখন ট্ৰাকত 19 লাখ টকাৰ ৰদ চুৰিৰ ঘটনাত জড়িত থকাৰ অভিযোগত কংগ্ৰেছ নেতা তাজুদ্দিন মজুমদাৰ গ্ৰেপ্তাৰ কৰা হয়। ধৃত তাজুদ্দিনৰ বিৰুদ্ধে পেট্ৰল পাম্পৰ পৰা চোৰাংভাৱে চুৰি হোৱা ৰদসমূহ সৰবৰাহ কৰাৰ অভিযোগ উত্থাপিত হৈছে। চতিয়াৰ ইটাকোলাত অচিনাক্ত মৃতদেহ উদ্ধাৰ হৈছে। ইটাকোলাৰ নদুৱাৰৰ বনাঞ্চলিক কাৰ্যালয়ৰ পিছফালে থকা এটা পুখুৰীত উদ্ধাৰ হৈছে মৃতদেহটো। স্থানীয় লোকে পোৱা মৃতদেহটো প্ৰত্যক্ষ কৰি আৰক্ষীক অৱগত কৰে। পশ্চিমবংগৰ কোচবিহাৰ ৰেল ষ্টেচনত 9 বাংলাদেশীক আটক কৰা হৈছে। আৰ পি এফৰ নিয়মীয়া টহলৰ সময়ত আটক কৰে বাংলাদেশী কেইজন। আলিপুৰ দুৱাৰ ডিভিজনৰ ক্ৰাইম প্ৰিভেনশ্যন এণ্ড ডিটেকশ্যন স্কোৱাডে আটক কৰিছে বাংলাদেশী কেইজনক। সৰ্থেবাৰীত বৃহৎ পৰিমাণৰ গাঞ্জাসহ 3 আটক কৰা হৈছে। সৰ্থেবাৰী আৰক্ষীয়ে অভিযান চলাই বেঙাপাৰাত বৃহৎ পৰিমাণৰ গাঞ্জাসহ 3 লোকক আটক কৰিছে। বেঙাপাৰা গাঁৱৰ ভৱেন বৰ্মন নামৰ এগৰাকী লোকৰ ঘৰৰ পৰা 43 কেজি গাঞ্জা উদ্ধাৰ কৰিছে আৰক্ষীয়ে।
কাকপথার 24 কার্টন অরুণাচল বিয়ার জব্দ কাকপথার আরক্ষী সুরাখিনি জব্দ করে গতাই দিয়ে আবকারী বিভাগক জব্দ করা সুরা সমূহের দুজনক আটক করা হয়েছে অরুণাচল প্রদেশের প্রায় তিনিচুকিয়া দিকে নি থাকা অবস্থাত কাকপথার আরক্ষী সুরাখিনি জব্দ করেছে ডবকাত বন্দরের 20 কেজি চাল সহ দুজনক যুবকক গ্রেপ্তার করা হয়েছে ডবকা ডিফু রোডত ভারত সরকারের রেভিনিউ এন্টিলিজেন্ট বিভাগে অভিযান চলায় বন্দরের চালসহ দুই কার্বি যুবকক গ্রেপ্তার করেছে দুটা যুবক দুজন এলিংটিসো আর সম্বারটিসো এটা সামান্য কথা কেন্দ্র করে হাজত আক্রমণের বলি হল এহাল দম্পতি হাতি উদ্ধার হরেণ দাস আর পত্নীক লাঠিরে কোবায় মূর হাত ভাঙিলে সুবুরিয়াতে থাকা হরকান্ত দাসর পরিয়ালে হাজর কুলহাটিত সংঘটিত হয়েছে ঘটনা ঘটনা সন্দর্ভত হরেণ দাসর পরিয়ালে থানাত এজাহার দাখিল করেছে রাজ্য সংঘটিত ট্রেডিং কেলেঙ্কারীক লো রকিবুল হুসেন লুরিণজ্যোতি গগৈ আর সাংসদ অজিত ভূঁয়ার সংবাদমেল বিরোধী ঐক্য মঞ্চর সরকারক তীব্র সমালোচনা অভিযুক্ত বিশাল ফুকন দীপাঙ্কর বর্মন স্বপ্ননীল দাসর জালিয়াতিক লো সন্দেহ বিরোধী ঐক্য মঞ্চ সুমি বরা তার্কিক বরার নাটকীয় আত্মসমর্পণত মুখ্যমন্ত্রী জড়িত থাকার অভিযোগ উত্থাপন করে লুরিণজ্যোতি গগৈ অভিযুক্ত রাজ আতিথ্য শাস্তি রেহাইক লো গভীর রহস্য আছে বলে মন্তব্য লুরিণজ্যোতি গগৈ ইফালে পলাতক দীপাঙ্কর বর্মনের কার্যালয় ডিজিপি অফিসের ওসর স্থাপন করে লুণ্ঠন কেন চলাব পারে বলেও প্রশ্ন উত্থাপন করেছে লুরিণজ্যোতি গগৈ অপরাধী টকা মুখ্যমন্ত্রী লো এটা এই ক্ষেত্র রাজনৈতিক হস্তক্ষেপত জড়িত থাকারও অভিযোগ তুলিছে বিরোধী ঐক্য মঞ্চ সুমি তার্কি কোত লুকাই আছে সেয়া রাজহুয়া করারও দাবি জানাইছে লুরিণজ্যোতি গগৈ শুকুরবারের পর কার্যকরী হল রাজ্যিক বিদ্যালয় শিক্ষা পরিষদ রাজ্যিক বিদ্যালয় শিক্ষা পরিষদের অধ্যক্ষরূপে দায়িত্ব ললে রমেশ চন্দ জৈন আর উপাধ্যক্ষ রূপম গোহাঁই বরুয়ে নতুন রাষ্ট্রীয় শিক্ষানীতি অনুসরি এই বোর্ড গঠন করা হয়েছে রাজ্যিক বিদ্যালয় শিক্ষা পরিষদে ব্যবহারিক আর বৃত্তিগত শিক্ষার উপর গুরুত্ব প্রদান করব এই পরিষদের অধীনত নতুন শিক্ষানীতি জ্ঞান ভিত্তিক শিক্ষা প্রদান করা হব এবার মেট্রিক আর হায়ার সেকেন্ডারি নতুন বোর্ডে চাব কচুতলীর উচ্ছেদক লো বিরোধী দলপতি দেবব্রত শইকীয়ার তীব্র সমালোচনা সরকারক কচুতলীর উচ্ছেদের সময়ত হওয়া উত্তপ্ত পরিস্থিতিক লো দেবব্রত শইকীয়ার নাম আঙুর খাইছিল শুক্রবারে নাজিরাত প্রতিক্রিয়া প্রকাশ করে বিরোধী দলপতি দেবব্রত শইকীয়া অবৈধ বেদখল সাংবাদিকক দুর্ব্যবহার স্মার্ট মিটার লুণ্ঠন রাজকে ধরে কেবাটাও বিষয় মন্তব্য করে দেবব্রত শইকীয়া শেহতীয় বহু চর্চিত ট্রেডিং কাণ্ডত আরক্ষী আর সরকারক লো সন্দেহ ব্যক্ত করে বিরোধী দলপতি দেবব্রত শইকীয়া ধেমাজি জেলার তিনিটাক বিধানসভা সমষ্টির প্রতিটি বুথত চলিছে বিজেপির সদস্য ভর্তি অভিযান উত্তর ধেমাজি পঞ্চায়েতের শান্তিপুর নেপালী কোচ গাঁও বুথর সভাত চলা সদস্য ভর্তি অভিযানত বহুকেজন কংগ্রেস কর্মী বিজেপিত যোগদান করে কলিয়াবরত বাঘৰ সন্ত্রাস ৰুধিবলৈ শীঘ্ৰে নিয়োগ করা হব ট্রেঙ্কুলাইজাৰৰ দল বৃহস্পতিবারে কলিয়াবৰৰ বাঘ বিচৰণস্থলী কামাখ্যা গাঁৱত উপস্থিত হৈ এই কথা ঘোষণা কৰিছে মন্ত্রী কেশৱ মহন্তই বৃহস্পতিবারে পিঞ্জৰাত স্থাপন করা কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচা পৰিদৰ্শন কৰে মন্ত্রী কেশৱ মহন্তই মন্ত্রীগৰাকীৰ সৈতে উপস্থিত থাকে দণ্ডাধীশসহ অতিরিক্ত উপায়ুক্ত আৰু খালনা বনাঞ্চলৰ বিষয়া বাঘ ট্রেঙ্কুলাইজাৰৰ দল নিয়োগ কৰিবলৈ বন বিভাগৰে আলোচনাত মিলিত হয় মন্ত্রীগৰাকী শিখে কামাখ্যা গাঁও অঞ্চলটোত মোতায়েন করা হব অতিরিক্ত বনরক্ষী বাহিনী বনকর্মী টহলের বাবে হাতি আর অতিরিক্ত বাহনের ব্যবস্থা করার নির্দেশ মন্ত্রী কেশব মহন্ত সোনারী কামাখ্যা গাঁওকে ধরে চাহ বাগিচাত বাঘে নিধন করা পশুধনের ক্ষতিপূরণ বন বিভাগের তরফের শীঘ্রে প্রদান করা হব বলে আশ্বাস প্রদান করে মন্ত্রী কেশব মহন্ত তিনিটাক ঢেকিয়াপতিয়া বাঘর সন্ত্রাসত আতঙ্কিত কামাখ্যা গাঁও রাইজ মন্ত্রী কেশব মহন্তর নির্দেশের পাছতে কলিয়াবরত সন্ত্রাস সৃষ্টি করা বনরজা করায়ত্ত করবলে তৎপর বন বিভাগকে ধরে নগাঁও জেলা প্রশাসন পিঞ্জরার জড়িয়ে নাইবা ট্রেঙ্কুলাইজ বা গভীর গাত খান্দিও বাঘ করায়ত্ত করা হব বলে মন্তব্য করে নগাঁও জেলার অতিরিক্ত উপায়ুক্ত নিত্য বিনোদ বাড়িয়ে হাজোর আধিয়াপাড়ার নৈপরিয়া রাইজর আলায়াথানি অবস্থা জলসম্পদ বিভাগের একাংশ অভিযন্তার অদূরদর্শিতার ঘরের ভেটি মাটি সকলো উচন হয়েছে নৈপরিয়া রাইজর আধিয়াপাড়ার মাজেরে বই যাওয়া বরলিয়া নৈর গড়াখহনিয়ায় এতিয়া ত্রাহি মধুসূদন দেখুয়াইছে এই সকল লোকক তেজপুরের ঐতিহাসিক দ পর্বতীয়া লেঙা চুপুরীত পুনর্বার উদ্ধার হয়েছে এক প্রস্তর খণ্ড লেঙা চুপুরী ঘাটত ব্রহ্মপুত্রর পারত মাটিত পুত খাই থাকা অবস্থাত স্থানীয় কেজনমান যুবকে এই প্রস্তরখণ্ড প্রত্যক্ষ করে আর রাইজর সহযোগ উদ্ধার করে কলিয়াবরের বরঘুলি বাজারত একটা বিদ্যুতের খুঁটাত লাগিল জুই এই ভয়ঙ্কর অগ্নিকাণ্ডের পর কথমপি রক্ষা পড়ল বরঘুলি বাজার নিম্নমানের সামগ্রী করা কামর বিদ্যুতের খুঁটাটোর জুই লগার অভিযোগ স্থানীয় রাইজর এঙেরি 2 নং মুগং পথারত ভয়ঙ্কর অগ্নিকাণ্ড বৈদ্যুতিক শর্টসার্কিটর ফলত অগ্নিকাণ্ডের সূত্রপাত হয় বিধ্বংসী অগ্নিকাণ্ড জাগল দুর্গা বাহাদুর সোনার নামের লোকজনের সম্পূর্ণ ঘরটো প্রায় 20 লক্ষাধিক টাকার সামগ্রী জুইত জাহ যায়
সোনারীত ভয়ঙ্কর অগ্নিকাণ্ড সোনারী মহাবিদ্যালয়ের সমীপত সংঘটিত অগ্নিকাণ্ডত সম্পূর্ণরূপে ভস্মীভূত হয় এখন দোকান অগ্নিকাণ্ডের ফলত কোনো লোক হতাহত হওয়া নাই যদিও লক্ষাধিক টাকার সামগ্রী নষ্ট হয় মটরদোয়া আরক্ষী থানার সম্মুখত ভয়ঙ্কর পথ দুর্ঘটনা দ্রুতবেগী মটরসাইকেল আর সুইফট ডিজায়ার বাহনের মুখামুখি সংঘর্ষ দুর্ঘটনা থিতাতে নিহত লঙ্কার বাইক আরোহী ইসরাফুল ইসলাম দুর্ঘটনাটো সুইফট ডিজায়ারখনত থকা এগারী মহিলাও আহত হয় তেজপুরত 33 কোটি টাকা ব্যয় সাপেক্ষে তেজপুর নগর পানি যোগান প্রকল্পের আধারশিলা মুক্তি করলে মন্ত্রী অশোক সিংহালে তেজপুর পৌরসভা অন্তর্গত অঞ্চল বিশুদ্ধ খাওয়া পানির সমস্যা দূরীকরণের উদ্দেশ্যে এই প্রকল্প স্থাপন করা হয় ডিফুর বেঞ্জামিন মিলিক লংকি মিলিক গাঁও জল জীবন মিশন আঁচনি নামত চূড়ান্ত ভেকু ভাওনা এই আঁচনিখন কার্বি আংলং জেলার বিভিন্ন প্রান্তত রূপায়ণত ব্যাপক দুর্নীতি হওয়ার অভিযোগ গাঁওখনের বিশুদ্ধ খাওয়া পানির পর শ শ পরিয়াল বঞ্চিত হওয়ার অভিযোগ মধ্যাহ্ন ভোজনের নামত ছাত্র ছাত্রীক অতি নিম্ন মানদণ্ডের খাদ্য যোগান ধরার অভিযোগ এক নং শিলিখাগুড়ি প্রাথমিক বিদ্যালয়ের 50 জন শিক্ষার্থীক প্রধান শিক্ষয়িত্রী হাবিজা বেগমে মধ্যাহ্ন ভোজনের নামত যোগান ধরে মাত্র 10টা কণী 1 কিলো আলু আর আধা কিলো দাইল স্মার্ট মিটার বন্ধর দাবিত অনশনত বহিল ছাত্র মুক্তি সংগ্রাম সমিতি ছাত্র মুক্তির 4 সদস্য শিবসাগর দৌলমুখ চারিআলিত বৃহস্পতিবারে সন্ধ্যা 6 বজার 72 ঘণ্টা অনশন কার্যসূচী রূপায়ণ করে শীঘ্রে রাজ্য স্মার্ট মিটার বন্ধ করার দাবি স্মার্ট মিটার বন্ধ করার দাবিত সদকোচ রাজবংশী ছাত্র সন্থার উত্তাল প্রতিবাদ শুক্রবারে শিবসাগরের APDCLর কার্যালয় ঘেরাও করে সদকোচ রাজবংশী ছাত্র সন্থায় প্রতিবাদ সাব্যস্ত করে মঙ্গলদৈ স্মার্ট মিটার বিরুদ্ধে প্রতিবাদ মঙ্গলদৈ কৃষক মুক্তি সংগ্রাম সমিতি দরং জেলা আপ মঙ্গলদৈ ই রিক্সা চালক সন্থার উদ্যোগত সাব্যস্ত করে প্রতিবাদ মঙ্গলদৈ গান্ধী ময়দানত শুক্রবারে শতাধিক লোকে প্রতিবাদ সাব্যস্ত করে রবর কৃষকর প্রতিবাদত উত্তাল গোয়ালপাড়া বন সংমণ্ডল প্রাধিকারী কার্যালয় সম্মুখত ধর্ণা কার্যসূচীরে উত্তাল করে তোলে 5 শতাধিক পুরুষ মহিলা রবর কৃষকে রবর বাগান উচ্ছেদ কার্য অতি শীঘ্রে বন্ধ করা খিলঞ্জিয়া ভূমি পুত্রক উচ্ছেদ বন্ধ করার ভূমির অধিকার প্রদানের দাবিত এই প্রতিবাদী কার্যসূচী রূপায়ণ করা হয় বোকাখাটর 37 নং রাষ্ট্রীয় ঘাইপথর লক্ষৌজান পুরুয়াবাহী তিনিআলিত রাষ্ট্রীয় ঘাইপথর জরাজীর্ণ রূপ পথটোত সৃষ্টি হওয়া বৃহৎ বৃহৎ গাঁটর যাতায়াতের ক্ষেত্র জমর যাতনা ভুগিবলিয়া হয়েছে অঞ্চলটির রাইজে গোলাঘাট জেলার মরঙি মৌজার 2 নং কৈবত্য গাঁওয়ের একটা অঙ্গনবাড়ী কেন্দ্র দুরবস্থা প্রায় 30 জন শিশু থাকা কেন্দ্রত মাত্র কেইখনমান টিঙর চালির তলত চলিছে অঙ্গনবাড়ী কেন্দ্রট শিশুসলক অস্বাস্থ্যকর পরিবেশের মাজত চলিছে অঙ্গনবাড়ী কেন্দ্রট মিরপুর জেলাত মোট 155টা কেন্দ্রত অনুষ্ঠিত হব অসম নিযুক্তি পরীক্ষা সর্বমুঠ 61,706 প্রার্থী বহিব এই পরীক্ষা 15 সেপ্টেম্বরত পরীক্ষা অনুষ্ঠিত হওয়ার দিনটি জেলাখনের দৈনিক সাপ্তাহিক বজারসমূহ বন্ধ করে দিয়া হয়েছে খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয়ের নির্মীয়মান প্রেক্ষাগৃহের চৌহদত পরিদর্শন করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় নির্মীয়মান অবস্থা থাকা 5,000খন আসনযুক্ত প্রেক্ষাগৃহটির নির্মাণ কার্য পরিদর্শন করে মুখ্যমন্ত্রীগী 2025 চনের মার্চত খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয়ের নির্মীয়মান প্রেক্ষাগৃহটো শুভ উদ্বোধন করা হব প্রেক্ষাগৃহটো দেখিবলৈ কেনেকুৱা হব আর শব্দ যন্ত্রবোৰ কেনে ধৰণৰ হব তাৰ বাবে অসমৰ কলা কুশলী সকলক লৈ এই সন্দৰ্ভত এখন কমিটি গঠন করা হব বুলি জনালে মুখ্যমন্ত্রীগৰাকীয়ে সমাগত বিশ্ব খনিকৰ বিশ্বকর্মা পূজা 17 সেপ্টেম্বরত অনুষ্ঠিত হবলগীয়া বিশ্বকর্মা পূজাক লৈ ধেমাজির নটরাজ শিল্পালয় প্রতিমা প্রস্তুত করার ব্যস্ত খনিকর সকল এবার শিল্পালয়খনত মুঠ 220টা বিশ্বকর্মার প্রতিমূর্তি নির্মাণত ব্যস্ত হয়ে আছে 10 জন কারিকর বিদ্যুতের লুকা ভাকু অতিষ্ঠ গোয়ালপাড়াবাসী এফালে যদি লোডশেডিং আনফালে স্মার্ট মিটার অত্যাধিক মাচুল বৃদ্ধি চলা কলা খাইছে এতিয়া গোয়ালপাড়াবাসী রাইজে ঘণ্টায় ঘণ্টায় ধরে লোডশেডিং হয়ে থাকার ফলত দৈনন্দিন কামত সম্মুখীন হওয়া ক্ষোভিত হয়ে পড়েছে এটা গোয়ালপাড়াবাসী রাইজ নুমলীগড়ত অব্যাহত হাতী মানুষের সংঘাত 39 নং রাষ্ট্রীয় ঘাইপথ আর দৈগ্রুম চাহ বাগিচাত বন্য হস্তীর জাকে দিনে নিশায় সন্ত্রাস চলাইছে হাতীর জাকটো গুলি ফুটাই আঁতরাই পঠাবলৈ চেষ্টা চলাইছে বন বিভাগে গুৱাহাটী ব্রহ্মপুত্রত অহনি সংকেত সেপ্টেম্বর মাহতে পানি নাইকিয়া হয়েছে মহাবাহু ব্রহ্মপুত্রর বুকুত পর্যাপ্ত পানির অভাবত মাজুলীর পিছত গুৱাহাটীতো বাধাগ্রস্ত হয়েছে আহিছে ফেরি চলাচলত ভরালুইত জলস্তর হ্রাস হওয়ার বাবে গুৱাহাটী উত্তর গুৱাহাটী ফেরি ঘাট সঘনাই স্থানান্তর করবলগিয়া হয়েছে জল পরিবহন বিভাগ নুমলীগড়ের ফুটানাগারের এক মকড্রিল অনুষ্ঠান অনুষ্ঠিত হয় নুমলীগড় ফুটানাগারের গাতে লাগি থাকা পঙ্কা গ্রান্টর চাওড়া বস্তি খেলপথারত 22 সংখ্যক মকড্রিল অনুষ্ঠিত করে ফুটানাগার কর্তৃপক্ষ এই মকড্রিল অনুষ্ঠানত অংশগ্রহণ করে ইভেঞ্জা ইংলিশ স্কুলের শিক্ষার্থীসকলে কোকরাঝারের নামঘরত আশিক বিচারিলে বিটিআর প্রধান প্রমোদ বড়োয়ে
বৃহস্পতিবাৰে সন্ধিয়া কোকৰাঝাৰৰ ঐতিহ্যমণ্ডিত শংকৰদেৱ নামঘৰত উপস্থিত হৈ বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাই ঐতিহাসিক নামঘৰটোৰ উন্নয়নৰ বাবে এক কোটি টকাৰ অনুদান আগবঢ়োৱাৰ কথা ঘোষণা কৰে। কোকৰাঝাৰ শাখা সাহিত্য সভালৈ এক কোটি টকাৰ অনুদান আগবঢ়োৱাৰ কথা ঘোষণা কৰে প্ৰমোদ বৰুৱাই। কোকৰাঝাৰ শাখা সাহিত্য সভাৰ ভৱন নিৰ্মাণৰ বাবে বিটিআৰ পৰিষদীয় চৰকাৰৰ পৰা এক কোটি টকাৰ আৰ্থিক অনুদান আগবঢ়ায় বিটিআৰ প্ৰধানগৰাকীয়ে। কামৰূপৰ দলিবাৰীত অনুষ্ঠিত হ'ল হাজো আঞ্চলিক নাগাৰা নাম সংঘৰ পঞ্চদশ প্ৰতিষ্ঠা দিৱস। এই প্ৰতিষ্ঠা দিৱস উপলক্ষে দুই নং দলিবাৰী নামঘৰ প্ৰাংগণত অনুষ্ঠিত হয় এখন ধৰ্মালোচনী সভা। বঙাইগাঁও চিৰাং জিলাৰ বিজনীৰ নামজাই পাৰাত ৰাইজে নিৰ্মাণ কৰিলে এখন বাঁহৰ দলং। দুলানি নৈ খহনীয়া আৰু এখন দলঙৰ বাবে বহুবাৰ আবেদন কৰিও বিটিআৰ চৰকাৰে গুৰুত্ব নিদিয়াত ৰাইজে দান বৰঙণি আৰু শ্ৰমদানেৰে নিজে নিৰ্মাণ কৰিলে বাঁহৰ দলংখন। গুৱাহাটী মহানগৰীস্থিত পূব গুৱাহাটী হাইস্কুলত আনুষ্ঠানিকভাৱে মুকলি কৰিলে বৃত্তিমুখী শিক্ষা কেন্দ্ৰ। শুকুৰবাৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ বেগুৱে বিদ্যালয় চৌহদত আনুষ্ঠানিকভাৱে মুকলি কৰিলে IT এণ্ড ৰিটেইল ট্ৰেড বিষয়ক কেন্দ্ৰটো। সোণাইপৰীয়া কৃষি আৰু পৰিৱেশ উন্নয়ন সংস্থাৰ প্ৰশংসনীয় পদক্ষেপ। শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ চৌহদত 1000 জোপা নিমগছ ৰোপণৰ কাৰ্যসূচীৰ শুভাৰম্ভ। এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ডক্টৰ ভৱেন্দ্ৰ নাথ ডেকাই। বৰপেটাৰ বিশিষ্ট সংগীতজ্ঞ সত্যকৃষ্ণ মিশ্ৰক তাঁতিকুচি বঁটা প্ৰদান। বৰপেটা সত্ৰৰ নহাতীৰ বাটচৰাৰ সন্মুখত আয়োজন কৰা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বয়োজ্যেষ্ঠ সংগীত শিল্পীগৰাকীক তাঁতিকুচি বঁটা প্ৰদান কৰা হয়। আনহাতে বৰপেটাৰ বিশিষ্ট লেখক থানেশ্বৰ মালাকাৰক সমাজ দৰদী মথুৰাপুৰী বঁটা প্ৰদান কৰা হয়। বৰপেটা সত্ৰৰ প্ৰথমগৰাকী সত্ৰাধিকাৰ মথুৰা দাস বুঢ়াটাৰ স্মৃতিত বিশিষ্ট লেখক থানেশ্বৰ মালাকাৰক এই বঁটা প্ৰদান কৰা হয়। জামুগুৰিহাটৰ বিশ্বকৰ্মা মূৰ্তি নিৰ্মাণত ব্যস্ত মৃৎশিল্পীসকল। জামুগুৰিহাটৰ টুপিয়াৰ মৃৎশিল্পী ত্ৰৈলোক্য ফুকন লগতে কেইগৰাকীমান যুৱকৰ সৈতে লগ লাগি এতিয়া 95টাৰো অধিক বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণৰ কামত ব্যস্ত হৈ আছে। ডিএছ গ্ৰুপৰ মিঠাই বৰ্ষপূৰ্তি। 10 বছৰ ধৰি মিঠাই বনাই আহিছে এই ডিএছ গ্ৰুপে। দেশৰ বিভিন্ন ৰাজ্যৰ পৰা মিঠাই বনোৱা, চেনি, ইলাচি আৰু সকলো সামগ্ৰী ক্ৰয় কৰি অসমত উন্নত মিঠাই ৰপ্তানি কৰে বহিৰাজ্যলৈ। পঞ্চতাৰকা হোটেলৰ চেফৰ দ্বাৰা মিঠাই প্ৰস্তুত কৰি আহিছে ডিএছ গ্ৰুপে। আৰম্ভ হ'ল একাদশ ইণ্ডিয়ান ছুপাৰ লীগ। প্ৰথমবাৰৰ বাবে ঐতিহাসিক ডুৰাণ্ড কাপ ফুটবলৰ খিতাপ জয় কৰি নতুন ছিজনৰ আৰম্ভণি কৰা নৰ্থ ইষ্ট ইউনাইটেড FCয়ে শুকুৰবাৰৰ পৰা আৰম্ভ হোৱা ISL2 সুন্দৰ প্ৰদৰ্শনৰ বাবে সাজু হৈছে। 16 ছেপ্টেম্বৰত একাদশ সংখ্যক ISLৰ প্ৰথম মেচ খেলিব নৰ্থ ইষ্ট ইউনাইটেডে। কলকাতাৰ কিশোৰ ভাৰতী ক্ৰীড়াংগণত অনুষ্ঠিত হ'বলগীয়া আই লীগৰ চেম্পিয়ন মহমেডান স্পৰ্টিং ক্লাবৰ বিৰুদ্ধে খেলিব নৰ্থ ইষ্ট ইউনাইটেডে। আনহাতে 29 ছেপ্টেম্বৰত গুৱাহাটীত প্ৰথমবাৰলৈ নৰ্থ ইষ্ট ইউনাইটেডে খেলিব। সৰু সজে ক্ৰীড়া প্ৰকল্পৰ ইন্দিৰা গান্ধী এথলেটিক ষ্টেডিয়ামত গুৱাহাটীৰ ISL দলটোৱে কেৰালা ব্লাষ্টাৰ্ছ FCৰ মুখামুখি হ'ব। ভাৰতীয় পেৰালিম্পিয়ানসকলৰ সৈতে প্ৰধানমন্ত্ৰীগৰাকীৰ বৈঠক। পদকপ্ৰাপ্ত খেলুৱৈসকলক অভিনন্দন জ্ঞাপন কৰে। পেৰিছ পেৰালিম্পিকত ভাগ লোৱা ক্ৰীড়াবিদসকলৰ সৈতে মোদীয়ে বাৰ্তালাপ কৰে। পেৰালিম্পিয়ান খেলুৱৈসকলক কেন্দ্ৰীয় চৰকাৰে সম্বৰ্ধনা জনায়। ক্ৰীড়ামন্ত্ৰী মাণ্ডৱীয়াই সোণৰ পদক বিজয়ীসকলক 75 লাখ টকা, ৰূপৰ পদক বিজয়ীসকলক 50 লাখ টকা, ব্ৰঞ্জৰ পদক বিজয়ীসকলক 30 লাখ টকাকৈ পুৰস্কাৰ প্ৰদান কৰে। পেৰালিম্পিকত ৰাকেশ কুমাৰৰ সৈতে আৰ্চাৰী মিক্সড ইভেণ্টত ব্ৰঞ্জৰ পদক অৰ্জন কৰা চিতল দেৱীয়ে লাভ কৰিছে 22 লাখ টকা। এইবাৰ পেৰালিম্পিকত 29টা পদকেৰে লাভ কৰি পদক জয়ৰ তালিকাত ভাৰতৰ স্থান 18 নম্বৰত আছে। আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম TMT এটু মাই থান স্টিল না হয় সস্তা হয় বস। স্ট্রং মানে মাই থান স্টিল। ঠিক দেশৰ এক নম্বর নিউজ প্ল্যাটফর্ম জি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয়। খেল, ৰাজনীতি, চিনেমাৰ পৰা স্বাস্থ্য, শিক্ষা আৰু জীৱনশৈলী। নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ, ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ', যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে। আপোনাৰ নিউজ 18
নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। আর্ষ্ট কারা।